নমস্কাৰ আমি আজি চাম বিছ ছেপ্টেম্বৰত হৈ যোৱা এছ আই একজামত অহা কেইটামান ৰিজনিং আৰু মেথছৰ প্ৰশ্নৰ সমাধান এতিয়া চাওঁ প্ৰথম প্ৰশ্নটো প্ৰথম প্ৰশ্নটো দিছে হুই চেট অফ লেটাৰছ হুৱেন ছিকুৱেণ্টলি প্লেচ ইন দি গেপছ উইল কমপ্লিট দিছ ছিৰিজ এ বি ইয়াৰ খালী ঠাই দিয়া আছে এই খালী ঠাইসমূহৰ তলত দিয়া কোনটো বহিব ক'ব লাগে প্ৰথমে এইটো লৈ ল'লোঁ এতিয়া এই আমি লেটাৰখিনি চালে দেখিম যে শেষৰ কিতাপ ফিল আপ কৰি থোৱা হৈছে গতিকে আমি ইয়াত এই পেটাৰ্ণটোত চাম এ বি এন পেটাৰ্ণত এইকেইটা ফিল আপ কৰিলেই হ'ল অৰ্থাৎ ইয়াত প্ৰথম এ আছে গতিকে ইয়াত এ আছে পিছৰো কি হ'ব লাগে বি হ'ব ত বিটো আছে আৰু পিছৰো কি হ'ব লাগে এন হ'ব লাগিব আৰু এটো আছে দি থোৱা গতিকে খালী ঠাই দুটাত হ'ব বি বি হ'ব আকৌ এনটো আহিলে ঠিক একেদৰে এইটো হ'ব এ হ'ব বি বি আছে গতিকে ইটো এন হ'ব গতিকে এইটো কাৰ লগত একেই হৈছে ইয়াৰ লগত অপশ্যন বি লগত ত' অপশ্যন বি ইজ দি কাৰেক্ট এনচাৰ এতিয়া চাওঁ দুই নম্বৰ প্ৰশ্নটো দুই নম্বৰ প্ৰশ্নটো দিছে ইফ এ বি চি ডি ইকুৱেল টুৱেণ্টি ফ'ৰ দেন ডি ই উইল বি ডি ইটো কিমান হ'ব ক'ব লাগে এতিয়া আমি প্ৰথমতে ইয়াত এ ইকুৱেল ওৱান বি ইকুৱেল টু চি ইকুৱেল থ্ৰী ডি ইকুৱেল ফ'ৰ ই ইকুৱেল ফাইভ লৈ ল'লোঁ এতিয়া আমাক দি থোৱা আছে এ বি চি ডি ইজ ইকুল টুৱেণ্টি ফ'ৰ এতিয়া এ ঠাইত ওৱান বি ঠাইত টু চি ঠাইত থ্ৰী ডি ঠাইত ফ'ৰ পাতিলোঁ আৰু এইকেইটা যদি ইনটো কৰোঁ ইজিকেল টুৱেণ্টি ফ'ৰ পাম গতিকে ইনটো হৈ আছে গোটেইকেইটা পূৰণ ফল হিচাপে গতিকে ডি ই ইজিকেল ডি ঠাইত ফ'ৰ পাতিলোঁ ই ঠাইত ফাইভ পাতিলোঁ দুইটা পূৰণ কৰি দিলোঁ ইজিকেল টুৱেণ্টি অৰ্থাৎ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এতিয়া নেক্সট কুৱেশ্যনটো দিছে ইন এ চাৰ্টেন ক'ড মাউচ ইজ ৰিটেন এজ প্ৰুক হাউ উইল চিফ্ট বি ৰিটেন ইন দিছেম ক'ড মাউচটো আমি ছেম ক'ডত লিখিব পাৰোঁ প্ৰ আৰু ছিফটো ছেম ক'ডত যদি লিখোঁ কি হ'ব ক'ব লাগে এতিয়া ইয়াত প্ৰথম মাউচটো প্ৰ'ক হ'লে মানে তাক ইয়াক যদি চাওঁ কি হ'ব এমটো ক'লৈ গৈছে পি লৈ গৈছে অৰ্থাৎ দুটা এৰি গৈছে এম এন অ'টো এৰি পিনি পি টো পাইছোঁ অৰ্থাৎ ইয়াৰ আগলৈ গৈছে দুটা এৰি পিনি ঠিক তেনেকৈ অ'টো ক'লৈ গৈছে আঁৰলৈ গৈছে অ'টো যদি আঁৰলৈ গৈছে ইয়াতো কি হৈছে পি কিউ এৰি পিনি আৰটো হৈছে অৰ্থাৎ দুটা এৰি পিনি আৰ হৈছে নেক্সট ইউ আছে ইউটো ক'লৈ গৈছে ইউ লৈ গৈছে অৰ্থাৎ ইয়াত একেই আছে একো এৰি পিনি যোৱা নাই এতিয়া নেক্সট আছে এছ টো আছে কিউলৈ এতিয়া এছ টো কিউলৈ মানে এটা পাছলৈ গুচি গ'ল এতিয়া এছৰ এটা এৰিলে মানে এটা পাছলৈ কি পাম আমি আৰ পাম আৰু সেইটো এৰি পিনি কি পাইছোঁ কিউ পাইছোঁ গতিকে এছটো কিউলৈ গৈছে এছটো কিউলৈ গৈছে মানে এটা পাছলৈ এৰি পিনি পাইছোঁ ইটো নেক্সট আছে ইটো ই টো ক'লৈ গৈছে চিলে গৈছে এতিয়া ইৰ এটা পাছলৈ কি পাম আমি ডি পাম আৰু ডি টো এৰি পিনি কিটো কিটো আছে চিটো আছে গতিকে ইউ এটা এৰি পাছলৈ এৰিছে আমাৰ তাৰপিছত হৈছে গতিকে ইয়াত যদি আমাক দিছে চিফটো গতিকে এছটো প্ৰথম পালোঁ এতিয়া এচটো দুটা এৰি পিনি কি হ'ব টি ইউ এৰি পিনি ভি হ'ব ঠিক তেনেকৈ এইচটো দুটা এৰি পিনি কি হ'ব আই জে এৰিলে কে হ'ল ঠিক তেনেকৈ আইটো একে থাকিব আই আৰু এফ আছে এফটো এটা যদি পাছলৈ যাওঁ এটা পাছলৈ গ'লে কি পাম আমি ই পাম তাক এৰি পিনি তাৰ আগতো কি হ'ব ডি হ'ব নেক্সট টি আছে টি আগলৈ কি আছে এটা এৰি পিনি এছ আছে তাক এৰি পিনি ইটো কি পাম আমি আৰ পাম গতিকে কি পালোঁ আমি ভি কে আই ডি আৰ গতিকে ভি কে ডি ভি কে আই ডি আৰ কোনটো এটা অপশ্যন আছে বি চ' অপশ্যন বি ইজ দি কাৰে কেঞ্চাৰ এতিয়া দিছে চাইনৰ প্ৰশ্নটো এ ইজ দি ব্ৰাদাৰ অফ বি বি ইজ মেৰিড টু চি ইফ চি ইজ দি ফাদাৰ অফ কে হাউ ইজ বি ৰিলেটেড টু কে গতিকে বি টু কেৰ কি হয় ক'ব লাগে প্ৰথমতে আমাক দিছে এ ইজ দি ব্ৰাদাৰ অফ কে এ টু ব্ৰাডাৰ হয় কেৰ গতিকে এ টো কি হ'ব মেল হ'ব কাৰ ব্ৰাদাৰ হয় এইটো বি ৰ নেক্সট কৈছে বি ইজ মেৰিট টু চি বি ইজ মেৰিট টু চি ইফ চি ইজ দি ফাদাৰ অফ কে চি টু কেৰ ফাডাৰ হ'লে চিটো কি হ'ব মেল হ'ব মেলটোক আমি স্কুৱেৰে ৰিপ্ৰেজেণ্ট কৰিছোঁ আৰু ফেমেলটোক চাৰ্কুলে ৰিপ্ৰেজেণ্ট কৰিম এতিয়া বিটোৱে চিক লগত বিয়া পাতে গতিকে বি টো কি হ'ব লাগিব চিটো যদি মেল হয় বিটো ফেমেল হ'ব গতিকে বিয়া বি এ চিক বিয়া পাতিছে আকৌ এ টো কাৰ বিৰ ব্ৰাদাৰ হয় আকৌ নেক্সট হৈছে কে ইজ দি ফাডাৰ অফ অঁ চি ইজ দি ফাডাৰ অফ কে গতিকে কে টো চিৰ চন এতিয়া কে টো বি ৰো চন চিৰো চন গতিকে বি কেৰ কি হ'ব মাডাৰ হ'ব চ' অপশ্যন এ ইজ দি কাৰেক এনচাৰ এতিয়া চাওঁ পাঁচ নম্বৰ প্ৰশ্নটো পাঁচ নম্বৰ প্ৰশ্নটো হৈছে হিয়েৰ আৰ চম ৱৰ্ডছ ট্ৰান্সলেটেড ফ্ৰম এন আৰ্টিফিচিয়েল লেংগুৱেজ মল'ক্ৰন মিনছ ব্লু স্কাই উইল্ক' স্পাইটি মিন্ছ বাইচাইকেল ৰেচ মল' উইল্ক' মিনছ ব্লু বাইচাইকেল হুইচ ৱৰ্ড কুড মিন ৰেচ কাৰ ৰেচ কাৰটো কি হ'ব উলিয়াব লাগে প্ৰথমতে আমাৰ ইয়াত দিয়া আছে মল' ক্ৰণ মিনছ দিয়া আছে ব্লু স্কাই চ' ম্লো মানে হ'ব ব্লু আৰু কৰ্ণ মানে হ'ব স্কাই ঠিক তেনেকৈ উইক' স্পেদি দিয়া আছে উইল্ক' স্পেডি মানে বাইচাইকেল ৰেচ উইলক' মানে হ'ব বাইচাইকেল আৰু স্পেডি মানে হ'ব ৰেচ এতিয়া ইয়াত আমাক দিয়া হৈছে ৰেচ কাৰ গতিকে ইয়াত ৰেচটো কি হ'ব আছে স্পেডি গতিকে এই গোটেইকেইটা অপশ্যনৰ ভিতৰত স্পেডি থকা কোন দুটা আছে বি আৰু ডি আছে এই দুটাৰ ভিতৰত এটা শুদ্ধ হ'ব গতিকে নেক্সট দিছে ইয়াত উইলক' উইলক' মানে কি বুজিছে ইয়াত বাইচাইকেল আমাক দিছে ৰেচ কাৰহে দিছে গতিকে স্পাইডি উইলক' হ'ব নোৱাৰে চ' অপশ্যন ডি ডি টো হ'ব লাগিব গতিকে ডি অপশ্যনটোৱে হ'ব শুদ্ধ এন্সাৰ এতিয়া আমি চাওঁ ছয় নম্বৰ প্ৰশ্নটো ছয় নম্বৰ প্ৰশ্নটো দিছে নাইণ্টিন নাইণ্টি ছিক্সৰ লগত ছেম কেলেণ্ডাৰ কোনটো বছৰ হ'ব ক'ব লাগে এতিয়া প্ৰথমতে আমি চাওঁ এটা নৰ্মেল ইয়েৰত কিমান দিন থাকিব থ্ৰী ছিক্সটি ফাইভ দিন থাকিব আৰু যদি বছৰটো লিপ ইয়েৰ হয় তেনেহ'লে তাত কিমান দিন থাকিব থ্ৰী ছিক্সটি ছিক্স দিন আৰু সেই নৰ্মেল ইয়েৰ এটা সপ্তাহত সাতদিন থাকে যদি হাতে ৰহন কৰোঁ কিমান সপ্তাহ পাই যাওঁ আমি ফিফটি টু সপ্তাহ পাওঁ আৰু ইয়াত এক্সট্ৰাকৈ এটা দিন থাকি যাব অৰ্থাৎ নৰ্মেল ইয়েৰ এটাত এটা অডডে' পাওঁ আৰু সেই এটা অডডে'টোৱে কি বুজাইছে যদি নৰ্মেল ইয়েৰ এটাৰ এক জানুৱাৰীটো সোমবাৰ হয় তেনেহ'লে নেক্সট ইয়েৰৰ এক জানুৱাৰীটো কি বাৰ হ'ব মংগলবাৰ হ'ব যদি লিপ ইয়াৰ হয় বছৰটো তেতিয়া চাওঁ ইয়াক যদি হাতেৰে হৰণ কৰোঁ তেনেহ'লে ফিফটি টু উইকে পাম আৰু ইয়াত দুটা অডডে' পাম এই দুটা অডডেটোৱে কি বুজাইছে যদি লিপিয়াৰ বছৰৰ প্ৰথম জানুৱাৰীটো সোমবাৰ হয় তেনেহ'লে নেক্সট বছৰৰ প্ৰথম জানুৱাৰীটো কি বাৰ হ'ব বুধবাৰ হ'ব এটা এৰি পিনি পাইছোঁ আমি সোমবাৰ আছিলে মঙ্গলবাৰ এৰি বুধবাৰ হ'ব মানে যদি লিপিয়াৰ হয় গতিকে ইয়াত এনে নৰ্মেল ইয়াৰ এটাত এটা অডডে থাকে আৰু যদি বছৰটো লিপিয়াৰ হয় তেনেহ'লে তাত দুটা অড্ডে থাকে এতিয়া আমি উলিয়াব লাগে নাইণ্টিন নাইনটি ছিক্সৰ ছেম কেলেণ্ডাৰ গতিকে আমি লিখি ল'লোঁ নাইণ্টিন নাইনটি ছিক্স নাইণ্টিন নাইণ্টি ছেভেন নাইনটিন নাইণ্টি এইট নাইণ্টিন নাইণ্টি নাইন টু থাউজেণ্ড আৰু টু থাউজেণ্ড ওৱান ইয়াত টু থাউজেণ্ড ওৱানলৈকে দিছে হাইজ গতিকে থাউজেণ্ড ওৱানলৈকে লিখি ল'লোঁ এতিয়া নাইনটিন নাইণ্টি ছিক্সটো কি বছৰ হয় লিপ ইয়েৰ হয়নে নে নৰ্মেল ইয়েৰ হয় গতিকে লিপ ইয়েৰ হয়তো কেনেকৈ চাওঁ আমি যদি এটা বছৰক চাৰিৰে শৰণ কৰোঁ আৰু ভাষে শূন্য থাকে তেনেহ'লে সেই বছৰটো কি হ'ব লিপ ইয়েৰ হ'ব অৰ্থাৎ যিবিলাক চন চাৰিৰে বিভাজ্য এই চনবিলাক লিপিয়েৰ হ'ব আৰু যোনবিলাক চন চাৰিৰে বিভাজ্য নহয় সেইবিলাক লিপিয়েৰ নহয় এতিয়া নাইণ্টিন নাইণ্টি ছিক্সক যদি আমি চাৰিৰে ডিভাইড কৰোঁ তেনেহ'লে কি হ'ব ই চাৰিৰে বিভাজ্য হ'ব আৰু ভাগে শূন্য থাকিব গতিকে কি হ'ব ই লিপিয়েৰ হয় এতিয়া ধৰি ল'লোঁ প্ৰথম নাইণ্টিন নাইণ্টি ছিক্সৰ এক জানুৱাৰীটো সোমবাৰ বুলি ল'লোঁ যদি মনডে হয় তেনেহ'লে নাইণ্টিন নাইণ্টি ছিক্সত কিমান দিন অ'ডে থাকিব ই লিপিয়েৰ যদি লিপিয়েৰ হয় দুটা উড্ডে থাকিব নেক্সট এতিয়া নাইণ্টিন নাইণ্টি চেভেনৰ এক জানুৱাৰীটো কিবা হ'ব তেনেহ'লে যে প্ৰথম মনডে' আছিলে টিউজডে বাদ পৰিলে ৱেডনেছ ডে' হ'ব দুটা অড্ডে আছে গতিকে নাইণ্টিন নাইণ্টি চেভেনৰ এক জানুৱাৰীটো হ'ব ৱেডনেছ ডে' এতিয়া নাইণ্টিন নাইণ্টি চেভেনটো নৰ্মেল ইয়েৰ যদি নৰ্মেল ইয়েৰ হয় তেনেহ'লে তাৰ এটা অডডে' থাকিব আকৌ যদি এটা অড্ডে থাকে তেনেহ'লে নাইণ্টিন নাইণ্টি এইটৰ এক জানুৱাৰীটো হ'ব কিবা থাৰ্ছ ডে' হ'ব আকৌ নাইণ্টিন নাইণ্টি এইটটো কি হয় নৰ্মেল ইয়েৰ হয় যদি নৰ্মেল ইয়েৰ হয় তেনেহ'লে তাৰ এটা অডডে' থাকিব যদি এটা অডডে' থাকে তেনেহ'লে নাইণ্টিন নাইণ্টি নাইনৰ ওৱান জানুৱাৰীটো কি বাৰ হ'ব ফ্ৰাইডে হ'ব আকৌ নাইণ্টিন নাইণ্টি নাইনটো কি হয় নৰ্মেল ইয়েৰ যদি নৰ্মেল ইয়েৰ হয় তেনেহ'লে তাৰ এটা অডডে' পাম যদি এটা অডডে' থাকে তেনেহ'লে টু থাউজেণ্ড দুহেজাৰ চনৰ এক জানুৱাৰীটো কি হ'ব চেটাৰডে' হ'ব আকৌ টু থাউজেণ্ডক আমি চাৰিয়ে ডিভাইড কৰিলে ভাষে শূন্য হয় অৰ্থাৎ ই চাৰিটা বিভাজ্য যদি চাৰিটা বিভাজ্য ই লিপিয়ে যদি লিপিয়েৰ হয় তেনেহ'লে তাৰ দুটা অড্ডে থাকিব যদি দুটা অডডে' থাকে টু থাউজেণ্ড ওৱানৰ এক জানুৱাৰীটো কি হ'ব ছাটাৰডেৰ পিছত ছানডে' এৰি মনডে হ'ব নাইণ্টিন নাইনটি ছিক্সৰ এক জানুৱাৰীটো মনডে পালোঁ আৰু টু থাউজেণ্ড ওৱানৰ এক জানুৱাৰীটো মনডে পালোঁ গতিকে এই অপশ্যনকেইটাৰ ভিতৰত এ অপশ্যনটো কাৰেক হ'ব কিন্তু এটা কথা ইয়াত মন কৰিলে দেখা পাওঁ যে নাইণ্টিন নাইণ্টি ছিক্স টু লিপ ইয়েৰ আৰু টু থাউজেণ্ড ওৱানটো কি হয় লিপ ইয়েৰ নহয় নৰ্মেল ইয়েৰ হয় যদি নাইনটিন নাইণ্টি ছিক্স টু লিপ ইয়েৰ হয় তেনেহ'লে ফেব্ৰুৱাৰী মাহটো ঊনত্ৰিছ দিনীয়া হ'ব আৰু এইপিনে ফেব্ৰুৱাৰী মাহটো আঠাইছ দিনীয়া হ'ব এতিয়া ফেব্ৰুৱাৰী আঠাইছ তাৰিখলৈ একে একেখন কেলেণ্ডাৰেই পাম কিন্তু ফেব্ৰুৱাৰী এইপিনে যেতিয়া নাইণ্টিন নাইণ্টি ছিক্সৰ ঊনত্ৰিছ হৈ যাব এইপিনে কি হৈ যাব মাৰ্চৰ এক তাৰিখ হৈ যাব তাৰ পৰা কেলেণ্ডাৰখন বেলেগ হৈ যাব গতিকে এই কুৱেশ্যনটো অলপ ভুল আছে মোৰ মতে চেম কেলেণ্ডাৰ কিদৰে উলিয়াব পাৰি তাৰ বিষয়ে এটা ভিডিঅ' বনাই থোৱা আছে ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দিয়া আছে তোমালোকে চাই ল'বা নেক্সট কুৱেশ্যনটো দিছে ৰবি ৱাক এইট কিলোমিটাৰ নৰ্থ ইষ্ট এণ্ড দেন ছিক্স কিলোমিটাৰ চাউথ ইষ্ট হাউ ফাৰ ইজ হি ফ্ৰম হিজ ষ্টাৰ্টিং পইণ্ট ৰবিয়ে এইট কিলোমিটাৰ খোজ কাঢ়ে ক'লৈ নৰ্থ ইষ্টলৈ আৰু তাৰপিছত ছিক্স কিলোমিটাৰ যায় ছাউথ ইষ্টলৈ আৰু তেওঁ ষ্টাৰ্টিং পইণ্টটোৰ পৰা কিমান দূৰত্ব অতিক্ৰম কৰিলে উলিয়াব লাগে এইটো নৰ্থ ল'লোঁ এইটো ছাউথ এইটো ইষ্ট এইটো ৱেষ্ট এইটো হ'ল ষ্টাৰ্টিং পইণ্ট এই ষ্টাৰ্টিং পইণ্টৰ পৰা ক'লৈ গৈছে এ ল'লোঁ ষ্টাৰ্টিং পইণ্টটো এৰ পৰা নৰ্থ ইষ্ট এইটো নৰ্থ ইষ্ট ডাইৰেকশ্যন নৰ্থ ইষ্ট ডাইৰেকশ্যনত গৈছে কিমান কিলোমিটাৰ এইট কিলোমিটাৰ নেক্সট আকৌ এ পইণ্টৰ পৰা আকৌ যদি চাওঁ ইয়াত কি হ'ব এ পইণ্টটোৰ পৰা আকৌ ক'লৈ গৈছে এ বি এ পইণ্টটো বি পইণ্টৰ পৰা চাউথ ইষ্টলৈ গৈছে ছাউথ ইষ্টটো এইটো ডাইৰেকশ্যন হ'ব ছাউথ ইষ্টলৈ গৈছে কিমান কিলোমিটাৰ ছিক্স কিলোমিটাৰ চি পইণ্টত উপনীত হ'ল গতিকে এ চি মাজৰ দূৰত্ব কিমান হ'ব উলিয়াব লাগে এতিয়া ইয়াত এইটো নাইণ্টি ডিগ্ৰী কোন কৰিছে গতিকে ই এটা সমকোণি ট্ৰিভুজ হৈ গ'ল যদি সমগ্ৰি ডিভুজ হয় ইয়াৰ ক্ষেত্ৰত পাইথোগ্ৰাছ উপবাদ্য ব্যৱহাৰ কৰি আমি এ চি মানটো উলিয়াব পাৰিম লৈ ল'লোঁ এ বি চি সমগ্ৰি ডিভুজটো গঠন কৰিলে এ বি মান টু এইট আৰু বি চি ইকুৱেল ছিক্স গতিকে ইয়াৰ ক্ষেত্ৰত এ চি মান উলিয়াবলৈ হ'লে পাইথোগ্ৰাছ উপবাদ্য সটালোঁ এ চি ইকুৱেল ৰুট অভাৰ এ বি স্কোৱাৰ প্লাছ বি চি স্কোৰ অতিভূজ স্কুৱেৰ ইজ ইকুৱেল লম্ব স্কোৰ প্লাছ ভূমি স্কোৰ সেই ফৰ্মোলাটো ইউজ কৰিছোঁ এতিয়া ইয়াত এ চি টো এ চি থাকিলোঁ ই যি কোৱা ৰুট অভাৰ এ বি ঠাইত এইট পাতিলোঁ এইট স্কুৱেৰ হ'ল প্লাছ বি চি ঠাইত ছিক্স পাতিলোঁ ছিক্স স্কুৱাৰ হ'ল ডিচ ইমপ্লাইচ এ চি ইজ ইকুৱা ৰুট অভাৰ এইট স্কেৰ মানে ছিক্সটি ফ'ৰ ছিক্স স্কুৱাৰ মানে থাৰ্টি ছিক্স দুইটা যোগ কৰিলে পালোঁ আমি হাণ্ড্ৰেড ডিচ ইমপ্লাইজ এ চি ইজ কোৱা ৰুট অভাৰ হাণ্ড্ৰেড ৰুট অফাৰ হাণ্ড্ৰেডেড মানে হ'ব টেন এতিয়া এ চি ইকুৱেল টেন গতিকে অপশ্যন ডি ইজ দি কাৰেক্ট এন্সাৰ এতিয়া চাওঁ এতিয়া চাওঁ নেক্সট কুৱেশ্যনটো ইফ ফিফটিন মেন ৱৰ্কিং নাইন আৱাৰ্ছ এ ডে কেন ৰিপ এ ফিল্ড ইন ছিক্সটিন ডেইজ হাউ মেনি ডেইজ উইল এইটিন মেন ৱৰ্কিং এইট আৱাৰ্ছ এ ডে' উইল ৰিপ দি ফিল্ড তিনিজন মানুহে ন ঘণ্টাকৈ ষোল্ল দিনত এটা কাম সম্পূৰ্ণ কৰে আৰু সেই একে কামটো ওঠৰজন মানুহ আঠ ঘণ্টাকৈ কিমান দিনত শেষ কৰিব নিৰ্ণয় কৰিব লাগে গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক কৰিবলৈ হ'লে তোমালোকে এই সূত্ৰটো মনত ৰাখিলে এম ওৱান এইচ ওৱান ডি ৱান এমটোৱে কৈছা আছে মানুহৰ সংখ্যা এইচটো আছে কিমান ঘণ্টা লাগিছে আৰু ডিটোৱে ডে কিমান দিন আৰু এই প্ৰথমটোৰ কাৰণে এম ওৱান এইচ ওৱান ডি ৱান ল'লোঁ আৰু দ্বিতীয়টোৰ কাৰণে এম টু এইচটো ডি টো ল'লোঁ এতিয়া ইয়াত প্ৰথমটোৰ কাৰণে এম ওৱান দিছে ফিফটিন ফিফটিন পাতিলোঁ আৰু এইচ এইচ দিছে নাইন নাইন পাতিলোঁ আৰু কিমান দিন লাগে ডে'টো ছিক্সটিন দিছে ছিক্সটিন পাতিলোঁ ইজ ইকুৱেল এম টু এম টু দিয়া আছে কিমান কিমানজন মানুহ লাগে ওঠৰজন মানুহ এইটিন আৰু কিমান ঘণ্টা লাগে এইট ঘণ্টা এইট পাতিলোঁ আৰু ডি টোতো উলিয়াব লাগে ডি টো হিচাপে পাতিলোঁ ডিচ ইমপ্লাইজ এইপিনে এইটিন ইন্টু এইট টু ইনটো হৈছে যেতিয়া সমান চিহ্ন এইপিনে আহিব ডিভাইড হৈ আহিলে ফিফটিন ইন্টু নাইন ইন্টু ছিক্সটিন ডিভাইডেড বা এইটিন ইন্টু এইট্টিন গতিকে ইয়াত কেনচেল কৰিলোঁ নাইনে এইটিনক কৰিলে আমি কিমান পাম টু পাম আকৌ এইটে ছিক্সটিনক কৰিলে টু পাম টু টোক কেঞ্চেল গ'ল কিমান বাকী থাকিলে অনলি ফিফটিন বাকী থাকিলে গতিকে ডিচ ইমপ্লাইজ ডি টু ইউকুৱেল ফিফটিন পালোঁ গতিকে অপশ্যন এ ইজ দি কাৰেক এনচাৰ নেক্সট কুৱেশ্যনটো দিছে মন্থলি ইনকম অফ পি এন কিউ আৰ ইন দি ৰেচিঅ' অফ ফ'ৰ ইজ টু থ্ৰী এণ্ড দে আৰ চেভিং আৰ ইন দি ৰেচিঅ' অফ থ্ৰী ইজ টু টু ইফ ইজ অফ দেম স্পেন ৰেচ ছিক্স হাণ্ড্ৰেড ইজ মন্থ দেন মন্থলি ইনকম অফ ইজ ইজ পি আৰু কিৰ মন্থলি ইনকমৰ ৰেচিঅ'টো দিয়া হৈছে ফ'ৰ ইজ টু থ্ৰী আৰু সিহঁতৰ ছেভিঙৰ ৰেচিঅ'টো দিয়া হৈছে থ্ৰী ইজ টু টু আৰু সিহঁতে যদি প্ৰত্যেকটো মাহত ছিক্স হাণ্ড্ৰেডকৈ স্পেণ্ড কৰে তেনেহ'লে তেওঁলোকৰ মন্থলি ইনকম কিমান উলিয়াব লাগে ইয়াত প্ৰথম লৈ ল'লোঁ আমি পিৰ মন্থলি ইনকমটো ফ'ৰ এক্স ল'লোঁ আৰু কিউৰ মন্থলি ইনকমটো থাই চেক্স ল'লোঁ সিহঁতৰ মন্থলি ইনকমৰ ৰেচিঅ'টো হ'ব ফ'ৰ এক্স ডিভাইডেড বাই থাই চেক্স গতিকে একৰ্ডিং টু কুৱেশ্যন আমাক কিমান দিয়া আছে কিমান যে পি এ খৰচ কৰে মাহে ছিক্স হাণ্ড্ৰেড ৰুপিচকে আৰু কি এও খৰচ কৰে ছিক্স হাণ্ড্ৰেড ৰুপিচ গতিকে ফ'ৰ এক্স মাইনাছ ছিক্স হাণ্ড্ৰেড ডিভাইডেড বাই থ্ৰী এক্স মাইনাছ ছিক্স হাণ্ড্ৰেড ল'লোঁ ইজ ইকুৱেল সিহঁতৰ ছেভিংটো কিমান হয় থ্ৰী ইজ টু টু গতিকে থ্ৰী বাই টু পালোঁ ডিচ ইমপ্লাইজ ইয়াক ক্ৰছ মাল্টিপ্লাই কৰিলোঁ এইটো ইয়াৰ লগত পূৰণ কৰিলোঁ থ্ৰী এ থাইচ এক্স মাইনাছ ছিক্স হাণ্ড্ৰেড লগত কৰিলে হ'ব নাইন এক্স মাইনাছ এইটিন হাণ্ড্ৰেড আৰু টু এ ফ'ৰ এক্স মাইনাছ ছিক্স হাণ্ড্ৰেড লগত কৰিলে হ'ব এইট এক্স মাইনাছ টুৱেলভ হাণ্ড্ৰেড ডিচ ইমপ্লাইজ এক্স লগাখিনি লেফ্ট চাইডে আনিলোঁ আৰু এক্স নথকাখিনি ৰাইট চাইডে লৈ গ'লো গতিকে নাইন এক্স এইট এক্সটো প্লাছ হৈছিলে সমানচিন পিন্ধাই আহিলে মাইনাছ হ'ল এইট এক্স নাইন এক্স মাইনাছ এইট এক্স হ'ল ইজ ইকুৱেল মাইনাছ টুৱেলভ হাণ্ড্ৰেড আছিলে মাইনাছ এইটিন হাণ্ড্ৰেডটো ইপিনে গ'লত প্লাছ হৈ গ'ল প্লাছ এইটিন হাণ্ড্ৰেড হ'ল ডিছ ইমপ্লাইজ নাইন এক্সৰ পৰা এইট এক্স গ'লে এক্স থাকিলে আৰু এইটিন হাণ্ড্ৰেডৰ পৰা টুৱেলভ হাণ্ড্ৰেড গ'লে ছিক্স হাণ্ড্ৰেড থাকিলে এক্স ইকুৱেল আমি পালোঁ ছিক্স হাণ্ড্ৰেড এতিয়া ৰেচিঅ'টো আছিলে কিমান ফ'ৰ এক্স বাই থাইচ এক্স পি মন্থলি ইনকম আৰু কিউ মন্থলি ইনকমৰ ৰেচিঅ'টো ফ'ৰ এক্স বাই থাই চিক্স আছিলে ইজ ইকুৱেল ফ'ৰ ইন্টু এক্সৰ ভেলিউটো পাতি দিলোঁ ছিক্স হাণ্ড্ৰেড আৰু থ্ৰী ইনটো এক্সৰ ভেলুটো পাতিলোঁ ছিক্স হাণ্ড্ৰেড ইজ ইকুৱেল হ'ব টুৱেণ্টি ফ'ৰ হাণ্ড্ৰেড ডিভাইডেড বাই এইটিন হাণ্ড্ৰেড গতিকে অপশ্যন এ ইজ দি কাৰেক এনচাৰ এতিয়া চাওঁ নেক্সট কুৱেশ্যনটো এ ট্ৰেইন পাছ এ পল ইন ফিফটিন ছেকেণ্ড এণ্ড এ প্লেটফৰ্ম অফ হাণ্ড্ৰেড মিটাৰ লং ইন টুৱেণ্টি ফাইভ ছেকেণ্ড দি লেংথ অফ ট্ৰেইন ইজ এখন ট্ৰেইনে পোন্ধৰ ছেকেণ্ডত এটা পুল পাৰ কৰে আৰু হাণ্ড্ৰেড মিটাৰ প্লেটফৰ্মটো পাৰ কৰে টুৱেণ্টি ফাইভ ছেকেণ্ডত ট্ৰেইনখনৰ দৈৰ্ঘটো নিৰ্ণয় কৰিব লাগে ছাপ'জ এইটো পুলটো এই ট্ৰেইনখনে পাৰ কৰিবলৈ হ'লে সি কিমান দূৰত্ব পাৰ কৰিব লাগিব ট্ৰেইনখনৰ দূৰত্ব যদি এক্স হয় প্লাছ পুলটো দূৰত্বটো পাৰ ল'ব লাগিব সেই দূৰত্বটো গ'লেহে ট্ৰেইনখনে পুলটো পাৰ কৰিব ঠিক তেনেকৈ এটা প্লেটফৰ্ম দিয়া আছে তাৰ দৈৰ্ঘটো দিছে হাণ্ড্ৰেড মিটাৰ সেই ট্ৰেইনখনে পাৰ কৰিছে কিমান ছেকেণ্ডত পঁচিছ ছেকেণ্ডত পাৰ কৰিছে গতিকে পঁচিছ ছেকেণ্ডত পাৰ কৰিবলৈ হ'লে তেওঁ কিমান দূৰত্ব অতিক্ৰম কৰিব লাগিব ট্ৰেইনখনৰ দূৰত্বটো যাব লাগিবই এক্স প্লাছ এই হাণ্ড্ৰেড মিটাৰটো যাব লাগিব ইয়াত এতিয়া পুলটোৰ দৈৰ্ঘ্য কম কাৰণে আমি তাৰ পুলটোৰ দৈৰ্ঘটো ধৰা নাই ইয়াৰ ক্ষেত্ৰত এতিয়া যিকোনো এখন ট্ৰেইনৰ কাৰণে তাৰ স্পীডবিলাক দুইটা কেছতে সমান হ'ব সেইকাৰণে আমি লিখিলোঁ এছ চোৱা এছ টু প্ৰথমটো কেছতো স্পীড আৰু দ্বিতীয়টো কেছত স্পীডটো একেই থাকিব আকৌ স্পীড ইকল আমি কি লিখিব পাৰোঁ দূৰত্ব ডিভাইডেড বাই সময় আছিলে গতিকে এছ ওৱান প্ৰথমটো কেছৰ কাৰণে দূৰত্ব কিমান সি এক্স দূৰত্ব অতিক্ৰম কৰিব লাগিব পুলটোৰ দূৰত্ব কম কাৰণে তাক জিৰ' বুলি লৈছোঁ গতিকে সেইকাৰণে এক্স দূৰত্ব গ'লেই হ'ল পুলটো পাৰ কৰিবলৈ হ'লে এক্স প্লাছ জিৰ' যাব লাগিব অৰ্থাৎ এক্স আৰু সময়টো কিমান লাগে তাক ফিফটিন ছেকেণ্ড ঠিক তেনেকৈ প্লেটফৰ্মটো পাৰ কৰিবলৈ হ'লে কি ট্ৰেইনখনৰ দূৰত্বটো যাব লাগিব প্লাছ প্লেটফৰ্মটোৰ দূৰত্বটো গতিকে প্লে প্লেইনখনৰ প্লেটফৰ্মটোৰ দূৰত্বটো আছিলে হাণ্ড্ৰেড মিটাৰ আৰু এক্সৰ ট্ৰেইনখনৰ দূৰত্ব আছিলে এক্স গতিকে এক্স প্লাছ হাণ্ড্ৰেড ডিভাইড বাই টুৱেণ্টি ফাইভ ডিচিমপ্লাইজ ক্ৰছ মাল্টিপ্লাই কৰিলোঁ টুৱেণ্টি ফাইভে এক্সৰ লগত কৰিলোঁ টুৱেণ্টি ফাইভ এক্স হ'ল ফিফটিনে ইয়াৰ লগত ইণ্টু কৰিলোঁ কিমান হ'ব এক্স প্লাছ হাণ্ড্ৰেডৰ লগত ফিফটিন এক্স প্লাছ ফিফটিন হাণ্ড্ৰেড ডিচিমপ্লাইজ টুৱেণ্টি ফাইভ এক্স ফিফটিন এক্সটো সমান চিনেমা পিনে লৈ আহিলোঁ মাইনাছ ফিফটিন এক্স হ'ল ইজ ইকুৱেল ফিফটিন হাণ্ড্ৰেড হ'ল ডিচিমপ্লাইজ টুৱেণ্টি ফাইভৰ পৰা ফিফটিন গ'লে টেন এক্স থাকিলে ইজিকুৱেল ফিফটিন হাণ্ড্ৰেড এক্স ইকুৱেল ফিফটিন হাণ্ড্ৰেড ডিভাইড বাই টেন ইজ ইকুৱেল ওৱান ফিফটি চ' অপশ্যন বি ইজ দি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যনটো দিছে ইফ এ ক্লক ইজ পুট ইন ফ্ৰণ্ট অফ এ মিৰৰ এণ্ড ইন মিৰৰ ইট শ্ব' টু টুৱেলভ হোৱাট ইজ দি একচুৱেল টাইম এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ কৰিবলৈ হ'লে বাৰটাৰ পৰা দি থোৱা টাইমটো বিয়োগ কৰিলে ওলাই যাব এতিয়া যদি আমি বাৰটাৰ পৰা দি থোৱা টাইমটো বিয়োগ কৰোঁ কি পাম বাৰটা বাৰ যদি দুটা বাৰটো বিয়োগ কৰোঁ এতিয়া ইয়াৰ পৰা এতিয়া বাৰটাকৈ আমি কেনেকৈ লিখিব পাৰোঁ এঘাৰটা ষাঠি বুলি লিখিব পাৰোঁ তাৰ পৰা দুটা বাৰটো বিয়োগ কৰি দিলোঁ কি হ'ব জিৰ'ৰ পৰা দুই যাব নহয় এক ধাৰ কৰিলোঁ দহ দুই গ'লে আঠ হ'ল এইপিনে ফাইভ ওৱান গ'লে ফ'ৰ হ'ল ইপিনে ইলেভেনত টু গ'লে নাইন হ'ল অৰ্থাৎ কিমান সময় হ'ল নটা আঠচল্লিছ ছ' অপশ্যন ডি ইজ দি কাৰেক এনচাৰ নেক্সট কুৱেশ্যনটো দিছে ফাডাৰ্ছ এইজ ইজ ফ'ৰ টাইমছ অফ হিজ চন এইজ আফটাৰ এইট ইয়েৰ্ছ হি উইড বি টু এণ্ড এ হাফ টাইমছ অফ হিজ ছন এইজ আফটাৰ ফাৰ্ডাৰ এইট ইয়েৰ্ছ হাউ মেনী টাইমছ উইল বি ফাডাৰ্ছ এইজ টু হিজ চন প্ৰথমে আমি ধৰি ল'লোঁ ফাডাৰ আৰু চনৰ প্ৰেজেণ্ট এইজৰ ৰেচিঅ'টো এফ বাই এছ ইজ ইকুৱেল ফ'ৰ এক্স বাই এক্স আফটাৰ এইট ইয়েৰ্ছ প্ৰেজেণ্ট এইজটো যদি ফাদাৰৰ ফ'ৰ এক্স আছিলে আফ্টাৰ এইট ইয়েৰ্ছ ফ'ৰ এক্স প্লাছ এইট হ'ব চনৰ প্ৰেজেণ্ট এইজটো যদি এক্স হয় তেনেহ'লে আফটাৰ এইট ইয়াৰ্ছ এক্স প্লাছ এইট হ'ব ইজিকুৱেল কিমান দিয়াচ আমাৰ টু হাফ দিয়াৰ্ছ টু এণ্ড হাফ টু এণ্ড হাফটো যদি ভাঙো কি হ'ব টু টু জাভ ফ'ৰ ফ'ৰ প্লাছত ফাইভ বাই টু ইজ ইকুৱেল হ'ব ফাইভ বাই টু ইয়াক ক্ৰছ মাল্টিপ্লাই কৰিলোঁ ক্ৰছ মাল্টিপ্লাই কৰিলে পাম আমি টু এ ফ'ৰ এক্স প্লাছ এইটোৰ লগত কৰিলোঁ এইট এক্স প্লাছ ছিক্সটিন হ'ল ইজ ইকুৱেল ফাইভ এ এক্স প্লাছ এইটোৰ লগত কৰিলোঁ ফাইভ এক্স প্লাছ ফ'ৰ্টি হ'ল ডিচ ইমপ্লাইচ এক্স লগাকেইটা লেফ্ট চাইডে আনিলোঁ এক্স নলাকেইটা ৰাইট ছাইডে আনিলোঁ গতিকে ফাইভ এক্সটো এপিনে প্লাছ হৈছিলে এই সমান চিনেমা এইপিনে লৈ অহাৰ লগে লগে মাইনাছ হ'ল এইট এক্স মাইনাছ ফাইভ এক্স পালোঁ ইজ ইকুৱেল ফ'ৰ্টি প্লাছ ছিক্সটিন হৈছিলে সমানখিনি অভিনে যোৱাৰ লগে লগে মাইনাছ ছিক্সটিন হ'ল ডিচ ইমপ্লাইজ এইট এক্সৰ পৰা ফাইভ এক্স গ'লে থাই চিক্স পালোঁ ইজ ইকুৱেল ফ'ৰটিৰ পৰা ছিক্সটিন গ'লে টুৱেণ্টি ফ'ৰ পালোঁ ডিচ ইমপ্লাইজ এক্স ইকুৱেল কিমান পালোঁ আমি টুৱেণ্টি ফ'ৰ বাই থ্ৰী ইজ ইকুৱেল এইট এক্সৰ ভেলু এইট পালোঁ এতিয়া আমি প্ৰথম লৈছিলোঁ ফাদাৰ আৰু ছনৰ এইজৰ ৰেচিঅ'টো আছিলে ফ'ৰ এক্স বাই এক্স ইজ ইকুৱেল ফ'ৰ ইন্টু এইট ডিভাইডেড বাই এইট এক্সৰ ভেলুটো এইট পাতিলোঁ থাৰ্টি টু বাই এইট এতিয়া ফাদাৰৰ প্ৰেজেণ্ট এইজটো থাৰ্টি টু আছিলে আৰু চনৰ প্ৰেজেণ্ট এইজটো এইট এতিয়া আফটাৰ এইট ইয়েৰ্ছ কিমান হ'ব থাৰ্টি টু প্লাছ এইট এইট প্লাছ এইট আকৌ নেক্সট আফটাৰ এইট ইয়েৰ্ছৰ সিহঁতৰ কিমান হ'ব লাগে গতিকে প্লাছ এইট প্লাছ এইট যোগ কৰিলোঁ দুইটা বয়সৰ লগত ইজ ইকুৱেল ফ'ৰ্টি এইট বাই টুৱেণ্টি ফ'ৰ পালোঁ ইজ ইকুৱেল টু চ' অপশ্যন এ ইজ দি কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যনটো দিছে টু ষ্টেটমেণ্টছ আৰ ফ্ল'ড বাই টু কনক্লুজনছ ষ্টেটমেণ্টছত দিছে নাম্বাৰ ওৱানত অল মেন আৰ হৰ্ছেছ অল হৰ্ছেছ আৰ এলিফেণ্টছ কনক্লুজনত দিছে নাম্বাৰ ওৱান অল মেন আৰ এলিফেণ্টছ নাম্বাৰ টু অল এলিফেণ্টছ আৰ মেন এইকেইটা ভিতৰত কোনটো হ'ব ক'ব লাগে অনলি কনক্লুজন ওৱান ফ্ল'ছ অনলি কনক্লুজন টু ফ্ল'ছ বথ দি কনক্লুজন ফ্ল'ছ নন অফ কনক্লুজন ফ্ল'ছ এতিয়া ইয়াত কি কৈছে চোৱা ষ্টেটমেণ্ট ওৱানত অল মেন আৰ হৰ্ছেছ এইটো ধৰি লওক মেন ল'লোঁ এতিয়া কৈছে অল মেন আৰ হৰ্ছেছ সকলোবিলাক মানুহেই যদি ঘূৰা হয় এতিয়া চোৱা হৰ্ছৰ ভিতৰত সকলোবিলাক মানুহ সোমাই আছে আকৌ নেক্সট কৈছে দুই নম্বৰ হৈছে আপোনাৰ অল হৰ্চেছ আৰ এলিফেণ্ট সকলোবিলাক ঘূৰাই কি কৈছে হাতী গৈছে হৰ্চ সকলোবিলাক হৰ্চ ক'ত সোমাই আছে এলিফেণ্টত সোমাই আছে এতিয়া ইয়াত কনক্লুজন কি কৰিছে অল মেন আৰ এলিফেণ্ট যদি কি হয় মেনটো হৰ্ছত সোমাই আছে আকৌ হৰ্চটো এলিফেণ্টত সোমাই আছে গতিকে সকলোবিলাক মেনে ক'ত সোমাই আছে এলিফেণ্টতো সোমাই আছে গতিকে ষ্টেটমেণ্ট কনক্লুজন ওৱানটো কাৰেক হৈ আছে নেক্সট অল এলিফেণ্ট আৰ মেন ছাপ'জ ইয়াত এটা এ টু এলিফেণ্ট এ থকাটো ই মেন হ'ব পাৰিব পাৰিব জানো নোৱাৰে গতিকে কনক্লুজন টু টু কাৰেক নহয় গতিকে অপশ্যন কোনটো কাৰেক্ট হ'ব অনলি কনক্লুজন ওৱান ফ্ল'জ এ ইজ দি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিছে এ কেন ৰাণ ওৱান কিলোমিটাৰ ইন থ্ৰী মিনিট টেন ছেকেণ্ড এণ্ড বি কেন কভাৰ দিছ ছেম ডিচটেঞ্চ ইন থ্ৰী মিনিট টুৱেণ্টি ছেকেণ্ড বাই হোৱাট ডিচটেন্স এ উইল বিথ বি ইন টু কিলোমিটাৰ ৰেচ এতিয়া এ তিনি মিনিট টেন ছেকেণ্ডত যায় কিমান কিলোমিটাৰত যায় ওৱান কিলোমিটাৰ তিনি মিনিট দহ ছেকেণ্ডক আমি যদি ছেকেণ্ডলৈ কনভাৰ্ট কৰোঁ তেনেহ'লে কিমান হ'ব ওৱান নাইণ্টি ছেকেণ্ড থ্ৰী মিনিট মানে ওৱান এইট্টি আৰু এইপিনে টেন ওৱান নাইণ্টি ছেকেণ্ড আকৌ ওৱান কিলোমিটাৰ যদি মিটাৰলৈ নিওঁ কিমান হ'ব ওৱান থাউজেণ্ড মিটাৰ এতিয়া টু কিলোমিটাৰ যাবলৈ হ'লে এক কিমান সময় লাগিব টু এ ইনটো কৰি দিম টু এ ইণ্টু কৰিলে ওৱান নাইণ্টিৰ লগত থ্ৰী এইট্টি ছেকেণ্ড থ্ৰী এইট্টি ছেকেণ্ডত দুই কিলোমিটাৰ অৰ্থাৎ টু থাউজেণ্ড মিটাৰ যাব ঠিক একেদৰে বি এ কিমান দিয়া আছে আমাক থ্ৰী মিনিট টুৱেণ্টি ছেকেণ্ডত ওৱান কিলোমিটাৰ যায় থ্ৰী মিনিট টুৱেণ্টি ছেকেণ্ডক যদি আমি ছেকেণ্ডলৈ কনভাৰ্ট কৰোঁ টু হাণ্ড্ৰেড ছেকেণ্ড হ'ব আৰু ওৱান কিলোমিটাৰক যদি মিটাৰলৈ কনভাৰ্ট কৰোঁ ওৱান থাউজেণ্ড মিটাৰ হ'ব গতিকে এক ছেকেণ্ডত বিয়ে কিমান দূৰত্ব যাব ওৱান থাউজেণ্ড ডিভাইডেড বাই টু হাণ্ড্ৰেড ইজ ইকুৱেল ফাইভ মিটাৰ এক ছেকেণ্ডত বি এ যায় ফাইভ মিটাৰ এতিয়া চোৱা এ এক কিলোমিটাৰ যাবলৈ থ্ৰী মিনিট টেন ছেকেণ্ড লাগে আৰু বিয়ে এক কিলোমিটাৰ যাবলৈ থ্ৰী মিনিট টুৱেণ্টি ছেকেণ্ড লাগে গতিকে এক কিলোমিটাৰ দূৰত্ব কোন বেছি স্পীড গৈছে ইয়াত এটো বেছি স্পীড গৈছে গতিকে দুই কিলোমিটাৰ ৰেচটোত কোনে আগত পাবগৈ দুই কিলোমিটাৰ দূৰত্ব এ পাবগৈ গতিকে এ কিমান সময় লাগে দুই কিলোমিটাৰ যাবলৈ হ'লে থ্ৰী এইট্টি ছেকেণ্ড লাগে গতিকে বি বি এ থ্ৰী এইট্টি ছেকেণ্ডত কিমান দূৰত্ব যাব সেইটো উলিয়াম আমি গতিকে থ্ৰী এইট্টি ছেকেণ্ডত বি এক ছেকেণ্ডত যদি ফাইভ মিটাৰ যায় থ্ৰী এইট্টি ছেকেণ্ডত যাব ফাইভ ইন্টু থ্ৰী এইট্টি ইজ ইকুৱেল ওৱান থাউজেণ্ড নাইন হাণ্ড্ৰেড মিটাৰ যাব গতিকে আমি এতিয়া সিহঁতৰ মাজত ডিফাৰেঞ্চটো কিমান হ'ল থ্ৰী এইট্টি ছেকেণ্ডত যায় এ টু থাউজেণ্ড মিটাৰ আৰু থ্ৰী এইট্টি ছেকেণ্ডত বি এ যায় কিমান ওৱান থাউজেণ্ড নাইন হাণ্ড্ৰেড মিটাৰ গতিকে সিহঁতৰ মাজত ডিফাৰেঞ্চটো পালোঁ টু থাউজেণ্ড মাইনাছ ওৱান থাউজেণ্ড নাইন হাণ্ড্ৰেড ইজ ইকুৱেল হাণ্ড্ৰেড মিটাৰ চ' অপশ্যন বি ইজ দি কাৰেক এন্সাৰ এতিয়া চাওঁ লাষ্ট কুৱেশ্যনটো লাষ্ট কুৱেশ্যনটো আছে ইন এ বি চি প্ৰাইভেট লিমিটেড ছিক্সটি পাৰ্চেণ্ট অফ দি এমপ্লয়িজ আৰ মেন ফ'ৰ্টি এইট পাৰ্চেণ্ট অফ ট'টেল এমপ্লয়িজ আৰ ইঞ্জিনিয়াৰ্ছ এণ্ড ছিক্সটি ছিক্স পইণ্ট ছিক্স পাৰ্চেণ্ট অফ দিছ আৰ মেন আউট অফ ট'টেল ওমেন এমপ্লয়িজ হোৱাট ইজ দি পাৰ্চেণ্টেজ অফ ওমেন হু আৰ নট ইঞ্জিনিয়াৰছ প্ৰথমতে ট'টেল এমপ্লয়িজ ল'লোঁ মেন আৰু ৱমেন ধৰা হ'ল ট'টেল এমপ্লয়িজ হাণ্ড্ৰেড আছিলে তাৰে ছিক্সটি পাৰ্চেণ্ট মেল বুলি কৈছে যদি হাণ্ড্ৰেডৰ ছিক্সটি পাৰ্চেণ্ট কিমান হ'ব ছিক্সটি আৰু বাকীখিনি অ'মেন গতিকে হাণ্ড্ৰেডৰ ছিক্সটি গ'লে ফৰ্টি হ'ব অ'মেন নেক্সট কৈছে ফৰ্টি এইট পাৰ্চেণ্ট অফ ট'টেল এমপ্লইজ আৰ ইঞ্জিনিয়াৰ্ছ এতিয়া ইঞ্জিনিয়াৰ ফৰ্টি এইট পাৰ্চেণ্ট বাকীখিনি নন ইঞ্জিনিয়াৰ গতিকে হাণ্ড্ৰেডৰ ফৰ্টি এইট পাৰ্চেণ্ট কিমান হ'ব ফৰ্টি এইট আৰু বাকীখিনি নন ইঞ্জিনিয়াৰ কিমান হ'ব হাণ্ড্ৰেডৰ পৰা ফৰ্টি এইট গ'লে ফিফটি টু ফিফ্টি টু হ'ব নন ইঞ্জিনিয়াৰ আকৌ কৈছে ফৰ্টি এইট পাৰ্চেণ্টৰ ছিক্সটি ছিক্স পইণ্ট ছিক্স পাৰ্চেণ্ট অফ দিছ আৰ মেন গতিকে ছিক্সটি ছিক্স পইণ্ট ছিক্স পাৰ্চেণ্ট ইকুল আমি লিখিব পাৰোঁ টু বাই থ্ৰী আকৌ কৈছে ছিক্সটি ছিক্স পইণ্ট ছিক্স পাৰ্চেণ্ট অফ ফৰ্টি এইট ফৰ্টি এইট পাৰ্চেণ্ট কিমান পাইছিলোঁ ফৰ্টি এইট পাইছিলোঁ গতিকে ছিক্সটি ছিক্স পইণ্ট ছিক্স পাৰ্চেণ্ট অফ ফৰ্টি এইট ইকেল কিমান পালোঁ আমি টু বাই থ্ৰী ইনটু ফৰ্টি এইট ইকুল থাৰ্টি টু পালোঁ ইজিকল পালোঁ আমি কিমান মেল পালোঁ থাৰ্টি টু থাৰ্টি টু কেনেকৈ হ'ল ছিক্সটি ছিক্স পইণ্ট ছিক্স পাৰ্চেণ্ট অফ দিছ আৰ মেন ফ'ৰ্টি এইটৰ ছিক্সটি ছিক্স পইণ্ট ছিক্স পাৰ্চেণ্ট মেন বুলি কৈছে গতিকে থাৰ্টি টু গতিকে মেন পালোঁ থাৰ্টি টু ঠিক তেনেকৈ ইঞ্জিনিয়াৰৰ থাৰ্টিটো যদি মেন হয় অ'মেন হ'ব কিমান ছিক্সটিন হ'ল আকৌ নেক্সট অ'মেন নন ইঞ্জিনিয়াৰ কিমান হ'ব যদি ইঞ্জিনিয়াৰ হয় ছিক্সটিন ট'টেল আছিলে ফ'ৰ্টি নন ইঞ্জিনিয়াৰ হ'ব ফ'ৰ্টি মাইনাছ ছিক্সটিন ইজ ইকুৱেল টুৱেণ্টি ফ'ৰ ওমেন নন ইঞ্জিনিয়াৰ কিমান পালোঁ আমি টুৱেণ্টি ফ'ৰ পালোঁ আমাক লাগে পাৰ্চেণ্টেজ অফ নন ইঞ্জিনিয়াৰ ওমেন নন ইঞ্জিনিয়াৰ ওমেনৰ পাৰ্চেণ্টেজটো উলিয়াবলৈ আমি কি কৰিম ট'টেল আছে কিমান ওমেন ফৰ্টি আছে আৰু নন ইঞ্জিনিয়াৰ আছে টুৱেণ্টি ফ'ৰ গতিকে টুৱেণ্টি ফ'ৰ বাই ফ'ৰ্টি ইন্টু হাণ্ড্ৰেড ইজ ইকুৱেল হ'ব ছিক্সটি পাৰ্চেণ্ট চ' অপশ্যন বি ইজ দি কাৰেক এনচাৰ